এতিয়া আমি জানিম ফিউচাৰ পাৰফেক্ট টেন্সৰ বিষয়ে। ফিউচাৰ পাৰফেক্ট টেন্সৰ ষ্ট্ৰাকচাৰ হৈছে ছাবজেক্ট প্লাছ শ্যেল হেভ উইল হেভ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ৰূপ প্লাছ আদাৰ ৱৰ্ড ৰুলচ। ভৱিষ্যতে দুটা কাম সংঘটিত হ'ব, ইয়াৰে এটা কাম আৰম্ভ হোৱাৰ আগতে আন এটা কাম শেষ হৈ যাব। যিটো কাম আগতে শেষ হ'ব তাৰ বাবে ফিউচাৰ পাৰফেক্ট টেন্স ব্যৱহাৰ হ'ব, আৰু যিটো কাম পিছত হ'ব তাৰ বাবে প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্স ব্যৱহাৰ কৰিব লাগে। যেনে আমি ষ্টেচন গৈ পোৱাৰ পিছত ৰেলখন এৰিব, ইয়াত দুটা বাক্য আছে। আমি ষ্টেচন গৈ পোৱা হৈছে এটা বাক্য, ৰেলখন এৰিব হৈছে এটা বাক্য। এই দুটা বাক্যৰ ভিতৰত আমি ষ্টেচন গৈ পোৱা কামটো আগত হৈছে, সেইকাৰণে এইটোৰ বাবে পাষ্ট পাৰফেক্ট টেন্স ব্যৱহাৰ হ'ব, আৰু ৰেলখন পিছত এৰিব সেইটো কাৰণে প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্স ব্যৱহাৰ হ'ব। তলত মই লিখিছোঁ, দ্য ট্ৰেইন লেফ্ট আফটাৰ উই উইল হেভ ৰিচ দ্য ষ্টেচন। গতিকে আমি যিটো কাম আগত হৈছে সেইটো কাৰণে ফিউচাৰ পাৰফেক্ট টেন্সৰ ফৰ্মত ষ্ট্ৰাকচাৰটো কৰিম, আৰু যিটো কাম পিছত হ'ব সেইটোৰ কাৰণে প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সত ফৰ্ম কৰিম।